Hello friends, welcome to my YouTube channel. আপোনালোকৰ কি খবৰ ভালনে সবয়ৰ আৰু মই আপোনালোকলৈ এটা ভিডিও লৈ আহিছো। ভিডিওটো আনে কোনো হয় আৰু সেই ভিডিওটো হল মই মানে এটা বস্তু অৰ্ডাৰ কৰিছিলো ফ্লিপকাৰ্টত। মোবাইলৰ ষ্টেণ্ড হয় আৰু কিবা মানে ভিডিওটো যাতে ভালকৈ উঠিব পৰা যায় আৰু ভালকৈ মই এটা বনাব পাৰো ভালদৰে ভিডিও হেতু কাৰণে মই অৰ্ডাৰ কৰিছিলো বস্তুটো আৰু কালি ৰাতি পাইছে এই বস্তুটো আৰু মই সেই বস্তুটো আপোনালোকক দেখাম বুলি ভাবিছিলো কিন্তু কালি সময় নহলগে সেইভাবে দেখাব নোৱাৰিলো আৰু সেইভাবে আজি আপোনালোকক এক ভিডিওটো মই লৈ আহিছে এটো ভাবে যে মই সেই বস্তুটো যাতে আপোনালোকক দেখাব পাৰো আৰু ভিডিও চাই থাকিব আপোনালোকে বস্তুটো চাব কি আছে কি নাই মই নাজানো ভালদৰে আৰু গটিকে এই এতিয়া মই বস্তুটো এতিয়া মই খুলিব চাম আৰু আপোনালোকে চাই থাকিব কি কি আছে কি কি নাই আপোনালোকে নিজে গম পাই যাব ভিডিও কৰিব পৰা ষ্টেণ্ড এটা মঙাইছিলোঁ কেনেকুৱা আহে নাজানো খুলিব দিছোঁ এতিয়া আপোনালোকে চাই থাকক ভিডিওটো কি কি আহিছে মই নিজেও নাজানো ভালে হ'বনে বেয়াই হ'বনে বাহ এনেকা সাউন্ডটো ভাল লাগিছে বাৰু এতিয়া ভিতৰত কি কি আছে নাজানো বাৰু আপোনালোকে চাই থাকক দেখিব মই চোৱা নাই এতিয়ালৈকে পুৰা পেকিং তামাম পেকিং আহিছে বাহ কি কি বস্তু ফ্লিপকাৰ্টত অৰ্ডাৰ কৰা এইটো হ'ল আপোনাৰ ফ্লিপকাৰ্ট দেখিছে ৰে দেখিছে গাইছ আৰু কি কম আৰু আপোনালোকক ক'ত কেনেকৈ লগাই ভালদৰেতো নাজানোৱে এইটো বস্তুটো এইটো ৱাও তাৰ পাছত আৰু ভাল লাগিলে কমেণ্টত জনাব গাইছ আৰু চাব ভিডিওটো আপোনালোকে কমেণ্টত জনাই ক'ব কেনে পালে আৰু কি কি বস্তু আহিছে মই ভালদৰে নাজানো কি কি থাকে কি কি নাথাকে আৰু বস্তুটো এতিয়া লগাই চালে গম পাম আৰু চাও মুখখন দেখাই দে আকৌ এবাৰ খুলি আছে বস্তুটো সি লগাই আছে চেষ্টাটো কৰি আছে আৰু লগাবলৈ ঠিক আছে গাইজ কমেণ্টত জনাব আৰু মই লগাই চাওঁ আৰু আপোনালোকক জনাই আছোঁ চাই থাকিব ভিডিওটো আপোনালোকক যে মই কৈছিলোঁ এইটোৱে হয় বস্তুটো চাই লওক আপোনালোকে এনেকৈ লগালোঁ লগাই কিনে ইয়াত এইটো হ'ল আপোনাৰ লাইট হয় ইয়াত 3টা বেটেৰী খায় আৰু ইয়াত এইটো আপোনাৰ মোবাইল থ'ব পাৰে আৰু এইটো আপোনাৰ হেৰি মাইক্ৰ' স্পীকাৰটো হয় আৰু তাৰপাছত এইটো কেবুল মানে মোবাইলত লগাব পৰা যায় এডাল দেখিছে এয়া আৰু এইটোৱে বস্তুটো হ'ল এইটোৱে বস্তুটো এয়া চাওক